kalau kau ayah waktu kau dah hidup kan ahisu. Ah, okhomo kodi ni dijo kala bivinno jati jono gusti. Vitoran mes pasai hokolu ami onne tom. Kini kotha tu hol aji iman bosore. Ami andulon kori ohar pasor. Aji bolu bhai hokole. Ki kori se tenglu kor BTR tenglu kor ekhon county la sei. Ako tenglu ke BTR bahiyot thoka okhomiya bhashi bolu bhashi এনেলো তেলে কাউন্সিল লৈ থাক আমাৰ কবল লাগি নাই তেওঁলোকে এটা জাতিয়ে বারে বারে কিবা কাউন্সিলত আমি কবল লাগি নাই কিন্তু আমি জাতি আমি একে জনজাতি হিচাপে আমিও তো উন্নতি বিচাৰো আমাৰো তো ডেভেলপ হ'ব লাগে আমাৰো লড়া ছোৱালী পঢ়িব লাগে আইপিএছ এসিএস হ'ব লাগে গতিকে আমি এই বড়ু সকলৰ এতিয়া ওয়েলফেয়ার যিখন বিটিআৰৰ বাহিৰত থকা বড়ু সকল ওয়েলফেয়ার বোর্ড কাউন্সিলৰ যি ইলেকচন হ'ব তাত আমি দেখা পালো তেওঁলোকে কি কৈছে আমাৰ মেচ অধিকৃত বিভিন্ন জিলাৰ গাঁওসমূহ অন্তৰ্ভুক্ত কৰি লৈছে এইটো আমি অতিকে দুখৰ বিষয় আমি দুখ পাইছোঁ আৰু বহুত মানে আমাক বেয়া লাগিছে আৰু আমি বহুত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছোঁ ইয়াত যে তেওঁলোকে আমাৰ জাতি ভাইসকলে হৈও তেওঁলোকে আমাক দেখিছে আমি যে কি আন্দোলন কৰি আছোঁ কিহৰ কাৰণে আন্দোলন কৰি আছোঁ কেওটা জাতীয় সংগঠনে আজি গুৱাহাটীৰ দিছপুৰ প্ৰেছ ক্লাবত আমি সংবাদমেল দিব লগা হৈছে কাৰণটো ইতিমধ্যে আমাৰ জাতীয় পৰিষদৰ জেনেৰেল ছেক্ৰেটাৰী কমলনাথে আপোনালোকৰ আগত দাঙি ধৰিলে কথাটো হৈছে কি আজি আমাৰ প্ৰায় 160খন মেচ কছাৰী গাঁও প্ৰায় আমাৰ 8খন ডিষ্ট্ৰিক্টত তেওঁলোকে মানে বড়ো ৱেলফেয়াৰ যি কাউন্সিল ডেভেলপমেণ্ট কাউন্সিল বড়ো ৱেলফেয়াৰ ডেভেলপমেণ্ট কাউন্সিলত তেওঁলোকে চেঞ্চাছ কৰি অন্তৰ্ভুক্ত কৰাৰ কাৰণে তেওঁলোকে ব্যৱস্থা কৰিছে আৰু এই গাঁওবিলাকত মানে অলৰেডি আমাৰ যি বিনীতা পেগু ছেক্ৰেটাৰী WPTৰ তেখেতে মানে এই গাঁওবিলাক সন্নিবিষ্ট কৰাৰ কাৰণে তেখেতে অৰ্ডাৰ দিছে কিন্তু কথাটো হ'ল আজি আমাৰ মেচ কছাৰী ডেভেলপমেণ্ট কাউন্সিল আজি পুৱাৰ প্ৰায় আজি আমাৰ মানে 12-13 বছৰ হৈছে 2010 চনৰ পৰা আজি 2010 চনৰ পৰা মেচ কছাৰী ডেভেলপমেণ্ট কাউন্সিলে আজি এই গাঁওবিলাকৰ জনসংখ্যাৰ ওপৰত ডিপেণ্ড কৰি মেচ কছাৰী ৰাইজৰ ওপৰত ডিপেণ্ড কৰি আজি ডেভেলপমেণ্ট কাউন্সিল চলি আছে আজি ডেটতো মেচ কছাৰী ডেভেলপমেণ্ট কাউন্সিল চলি আছে এই গাঁওবিলাকৰ উন্নয়নৰ কাৰণে আমাৰ এই গতিকে এই গাঁওবিলাক হঠাৎ মেচ কছাৰীৰ অন্তৰ্ভুক্ত হৈ থকা গাঁওবিলাক কেনেধৰণে আজি মানে বড়ো ৱেলফেয়াৰ কাউন্সিললৈ মানে স্থানান্তৰিত হ'ব গতিকে এজ এ মানে আই এছ অফিচাৰ হিচাপে তেখেতে এই কথাটো অনুসন্ধান কৰাৰ প্ৰয়োজন আছিল আৰু আমাৰ লগত যোগাযোগ কৰাৰ প্ৰয়োজন আছিল তেওঁলোকৰ হাতত এইটো তথ্য থাকিব লাগিছিল যিহেতু এইবিলাক গাঁৱৰ ওপৰত ডিপেণ্ড কৰি আজি আমাকো মেচ কছাৰীসকলক ডেভেলপমেণ্ট কাউন্সিল দিছে আজি আমি আন্দোলন কৰি আছোঁ আমাৰ টাৰ্গেট হৈছে অট'নমাছ কাউন্সিল আজি অট'নমাছ কাউন্সিলৰ কাৰণে ইতিমধ্যে আমাৰ মেচ কছাৰীৰ মানে যি 2011 চনৰ যি মানে লোকপিয়ল এই লোকপিয়লৰ চেঞ্চাছ জমা দিয়া হৈছে তাৰ উপৰি আমাৰ এইটো গভৰ্ণমেণ্ট চেঞ্চাছ আৰু আমাৰ নিজৰ যিটো মানে আমাৰ মানে ব্যক্তিগত চেঞ্চাছ মেচ কছাৰী গোটেই চেঞ্চাছ আমি ইতিমধ্যে জাতি জনজাতি যিটো মানে গৱেষণা প্ৰতিষ্ঠান মানে জাতি জনজাতি আই এছ বিষয়া বিনীতা পেগুৰ চহী সম্বলিত এখন বড়ো অট'নমাছ কাউন্সিলৰ এখন আমি তেওঁলোকৰ হেৰি নথি পালোঁ আৰু তাতে তেওঁলোকে যি বড়ো অট'নমাছ কাউন্সিলৰ যি এতিয়া ইলেকশ্যনৰ যিটো হেৰি আহিছে ৱেলফেয়াৰৰ তো তেওঁলোকে কৰিছে কি যিসমূহ মেজ গাঁও তেওঁলোকৰ নিজৰ গাঁওবিলাকতো ভৰাইছেই লগতে মেজ গাঁওবিলাকো তেওঁলোকৰ হেৰিয়াত অন্তৰ্ভুক্ত কৰি লৈছে গতিকে আমি সদৌ মেচ কছাৰী চান্তৰহন্তাৰ পৰা স্পষ্টভাৱে জনাইছোঁ যে যদি এনেকুৱা ধৰণৰ ঘটনা বড়ো কছাৰীসকলে কৰিবলৈ বিচাৰে তেনেহ'লে এই ঘটনাৰ পৰা তেওঁলোকে বিৰত থাকক আৰু আমি জনাব বিচাৰিছোঁ যে অসমত 23টা জনজাতিৰ ভিতৰত ভৈয়ামত পৰা 9টা জনজাতিৰ ভিতৰত বড়ো কছাৰীসকলো পৰে মেচ কছাৰীসকলো পৰে বড়ো কছাৰীসকলৰ বেলেগ তেওঁলোকৰ ভাষা সংস্কৃতি বেলেগ বেলেগ মেচ কছাৰীসকলৰ তেওঁলোকৰ ভাষা সংস্কৃতি বেলেগ বেলেগ তেনে অৰ্থত তেওঁলোকে কেনেকৈ মেচ কছাৰীসকলক তেওঁলোকৰ অট'নমাছ কাউন্সিলত অন্তৰ্ভুক্ত কৰিবলৈ বিচাৰিছে সেইটোৱে অতিকৈ হাস্যকৰ বিষয় আৰু আমি জনাবলৈ বিচাৰিছোঁ যে যদি সেই সৌদিনাখন মই তিনিচুকীয়া জিলাৰ বড়ো কছাৰী অট'নমাছ ৱেলফেয়াৰ কাউন্সিলৰ বিষয়বিলাক মই ফোন কৰিছিলোঁ ফোন কৰোঁতে তেওঁলোকে কৈছে যে আমাৰ ভুলক্ৰমে এই গাঁওসমূহ অন্তৰ্ভুক্ত হৈ গ'ল বুলি কৈছে কেনেকৈ তেওঁলোকে আমি থকা অৱস্থাত মেচ কছাৰী ছাত্ৰসন্থা থকা অৱস্থাত জাতীয় পৰিষদ থকা অৱস্থাত তেওঁলোকে আমাক নুসুধা গৈ কেনেকৈ তেওঁলোকে তেওঁলোকৰ গাঁওসমূহ মেচ কছাৰী গাঁওসমূহ তেওঁলোকৰ গাঁৱত অন্তৰ্ভুক্ত কৰিছে মই একেবাৰে আপোনালোকক সৰুকৈ উদাহৰণ এটা দিবলৈ বিচাৰোঁ যে মাৰ্ঘেটা সমষ্টিৰ মাছেগাঁও বুলি এখন গাঁও আছে যিখন গাঁৱত প্ৰায় 300তকৈ অধিক মেচ মানুহ বসতি প্ৰধান এটা এলেকা তাত তেওঁলোকে কৰিছে কি মেচ গাঁওখনক তেওঁলোকে বড়ো কছাৰীত অন্তৰ্ভুক্ত কৰিছে তো তেওঁলোকক ফোন কৰাৰ লগে লগে তেওঁলোকে কৈছে যে আমাৰ ভুল হৈ গ'ল দাদা আমাক ক্ষমা কৰি দিব তো এনেকুৱা ধৰণৰ হাস্যকৰ তুলনা একেবাৰে হাস্যকৰ বিষয় আৰু তেওঁলোকে যি ধৰণৰ এটা ক'বলৈ বিচাৰিছে এইটো অত্যন্ত দুৰ্ভাগ্যজনক বিষয় হৈ পৰিছে
আৰু আমি মেছকছাই ছাত্ৰহন্তাৰ পৰা স্পষ্ট কথা মে মাহৰ ভিতৰত তেওঁলোকে যিসমূহ বৰুকছাই ওয়েলফেয়ার অটোনমাস কাউন্সিলে যিসমূহ মেছগাঁও তেওঁলোকে অন্তৰ্ভুক্ত কৰিছে প্ৰায় অসমৰ 159খন মেছগাঁও অন্তৰ্ভুক্ত কৰিছে ডিব্ৰুগড় তিনিচুকীয়াৰ পৰা আদি কৰি গোলাঘাট ধেমাজি লখিমপুৰ শিৱসাগৰ চৰাইদেউ অন্তৰ্ভুক্ত কৰিছে গতিকে এই মে মাহৰ ভিতৰত তেওঁলোকে এই গাঁওসমূহ অতি সোনকালে কৰ্তন কৰক আৰু যদি নকৰে সদৌ অসম মেছ কছাৰী ছাত্ৰসন্থাৰ পৰা স্পষ্ট কথা আমি কিন্তু জংগী আন্দোলন কৰিবলৈ বাধ্য হ'ম আমি জাতিৰ ভাই একে জাতিৰ মূলৰ লোক গতিকে আমি ইমান তেওঁলোকক শান্তিভাৱে ক'বলৈ বিচাৰিছোঁ যে যিসমূহ গাঁও তেওঁলোকে অন্তৰ্ভুক্ত কৰিছে অতি সোনকালে কৰ্তন কৰক ধন্যবাদ।